Namaskar, মই ৰাজশ্রী সাম্প্ৰতিক সময়ত সামাজিক মাধ্যম কিমান শক্তিশালী হে আপুনি নিছে জানে বৰ্তমান প্ৰজন্মৰ ভৱিষ্যত এক প্ৰকাৰে সামাজিক মাধ্যমৰ ওপৰত নিৰ্ভৰশীল হোৱা বুলি কলেও ভুল নহব মানুহৰ ব্যক্তিগত জীৱনৰ পৰা আৰম্ভ কৰি অৰ্থনৈতিক সামাজিক ৰাজনৈতিক আদি সকলো দিশতে সামাজিক মাধ্যমৰ প্ৰভাৱ পৰা দেখা গৈছে আনকি বৰ্তমান বিশ্বত সন্তাহৰ সৃষ্টি কৰা তালিবানেও নিজৰ প্ৰতিপত্তি পুনৰুত্থান কৰিবলৈ সামাজিক মাধ্যমকেই এক গুৰুত্বপূৰ্ণ অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছিল হেহতিয়া কৈ আফগানিস্তান দখলৰ বাবে তালিবানে সামাজিক মাধ্যমত এক ধৰণৰ কেম্পেইনিং আৰম্ভ কৰিছিল উল্লেখযোগ্য যে 2005 চনতে তালিবানৰ ইছলামিক ইমাৰত অফ তালিবানে অল ইমাৰাহ নামৰ এটা ৱেবছাইট মুকলি কৰিছিল তালিবানৰ প্ৰবক্তা জাবিউল্লাহ মুজাহিদে উল্লেখ কৰে যে এই ৱেবছাইটটোত প্ৰকাশ হোৱা অডিঅ' বা ভিডিঅ'সমূহ ইছলামিক ইমাৰত অফ আফগানিস্তানৰ এটা দলে চকু দিয়ে ইয়াৰ উপৰি কাৰি ছয়িদ খোষ্টিয়ে বিবিচিক জানিবলৈ দিয়া অনুসৰি তেওঁলোকে পৃথক পৃথক গোট তৈয়াৰ কৰি বিশেষকৈ টুইটাৰত প্ৰভাৱ পেলাবলৈ গুৰুত্ব প্ৰদান কৰে এই গোটসমূহে কিছুমান বিশেষ হেচটেগক ট্ৰেণ্ডত আনিবলৈ চেষ্টা কৰে লগতে তালিবানৰ বাৰ্তাসমূহ আন সামাজিক মাধ্যমৰ জৰিয়তে মানুহৰ মাজত বিয়পাই দিয়াক লৈও গুৰুত্ব প্ৰদান কৰে এই গোটসমূহে আনকি যিসকল লোকে তালিবানৰ বাৰ্তাত মোহিত হৈ তালিবানক সমৰ্থন কৰিবলৈ লয় তেওঁলোককো তালিবানৰ বাৰ্তা সামাজিক মাধ্যমত প্ৰচাৰ কৰিবলৈ লগাই দিয়া হয় কেৱল সেয়াই নহয় আফগানিস্তানত ইণ্টাৰনেটৰ উপলব্ধতা সুলভ নোহোৱা হেতুকে সামাজিক মাধ্যম ব্যৱহাৰ কৰিবলৈ গোটৰ সদস্যসকলক প্ৰতিমাহে 1000 আফগানী মুদ্ৰা প্ৰদান কৰা হয় যাতে তেওঁলোকে ইণ্টাৰনেটত নিজৰ কাম সুকলমে কৰি যাব পাৰে কাৰি ছয়িদ খোষ্টিয়ে নিজৰ কামৰ প্ৰশংসা কৰি কয় যে আই ই এৰ মুঠ চাৰিখন মাল্টিমিডিয়া ষ্টুডিঅ' আছে য'ত অডিঅ' ভিডিঅ' আৰু ডিজিটেল ব্ৰেণ্ডিঙৰ কাম কৰা হয় আৰু ইয়াৰ পৰাই বিভিন্ন ধৰণৰ চৰকাৰ তথা বিদেশ বিৰোধী প্ৰপাগাণ্ডা সূচক ভিডিঅ' প্ৰচাৰ কৰি আহিছে তালিবানে এনেদৰে বিদেশী আৰু চৰকাৰী সুৰক্ষা বলৰ বিৰুদ্ধে তালিবানে ইণ্টাৰনেটক এক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি আহিছে উল্লেখযোগ্য যে তালিবানে মূলতঃ টুইটাৰ আৰু ফেচবুকত নিজৰ বাৰ্তা প্ৰচাৰত গুৰুত্ব আৰোপ কৰা দেখা যায় কিন্তু ফেচবুকে তালিবানক ইতিমধ্যেই বিপদজনক সংগঠন বুলি অভিহিত কৰিছে আৰু তালিবানৰ সমৰ্থনত দিয়া সকলো পোষ্ট ফেচবুকে নিজে আঁতৰাই দিয়ে আৰু সেয়েহে তালিবানে এই ভাৰ্চুৱেল যুদ্ধখনত টুইটাৰক এক মুখ্য বিন্দু হিচাপে বাছি লোৱা পৰিলক্ষিত হৈছে শেহতীয়াকৈ তালিবানৰ পুনৰুত্থানত তালিবান সমৰ্থকসকলে টুইটাৰত হেচটেগ কাবুল ৰিজাইম ক্ৰাইমছ আৰু আৰবী ভাষাত আল্লাহৰ সহায় আৰু জয় সমীপত আদি কিছু সংখ্যক হেচটেগ প্ৰচাৰ কৰা দেখা গৈছিল ইয়াৰ উপৰি সামাজিক মাধ্যমৰ কিছুমান তালিবান সমৰ্থকে চৰকাৰৰ ব্যৰ্থতাৰ কথা উল্লেখ কৰিও মানুহৰ ধ্যান আকৰ্ষণ কৰিবলৈ চেষ্টা কৰিছিল এসময়ত আফগানিস্তানত ইণ্টাৰনেটত প্ৰতিবন্ধকতা আনি দিয়া তালিবানে আজি ইণ্টাৰনেটক এক ভয়াৱহ অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি আছে আজি ইণ্টাৰনেটৰ জৰিয়তে সমগ্ৰ পৃথিৱীত তালিবানৰ হয়তো হাজাৰ হাজাৰ সমৰ্থক জন্ম হৈছে যি অতিকৈ চিন্তনীয় বিষয় চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট